So hey guys, welcome back to my YouTube channel. More another video. Apna lab sabaram jana chhu. Har logat sabo parse aisa naida. Naida ki khobar? Hal hal. The jua video par kano ka response? Hal hal, bol bol. Aise na amar family member. Aro discount bilag dise kina. Jun bilag kosi. Discount dise jiman parise jiman. Thik hai sir. Aaj hi pothamote orman halla kamo sir. Aaj address to koi dio. Ito Bamunimaidam FC gate ho sir. Bamunimaidam FC gate. Ito tumi ghante kolat bus stop bilik kolle ghante kolat bus stop par sida sida tumi aayi kolle. Aayi kolle orna. Aro gutte phale phone number DI aisa. Ito phone number noy da. Ito phone number noy. এটা ফোন নাম্বার নয় বাকি উপর গিয়ে ফোন নাম্বার ঠিক আছে এই যে নর্থ ইস্ট অটো ওয়ার্ল্ড বলে লেখা আছে ইউজ বাইক এন্ড কার গাড়িও পাই যাব নাকি সেকেন্ড হ্যান্ড গাড়ি পাই যাব আমাদের গাড়ি মানে কন্টাক্ট করলে হল না আর রিফাইন্যান্স হয়ে যাব রিফাইন্যান্স হয়ে যাব রিফাইন্যান্স হয়ে যাব তে বাইরত বহুত রোড দি আছে যাব পারে আপনাদের কারণে ভিডিও শুট করে আছো তে ভিডিওটো লাইক করে দিব আর চ্যানেলটো সাবস্ক্রাইব করে দিব এটা এটা কথা কই লও আজি স্কুটি আছে বাইরত স্কুটি খিনি পর স্টার্ট করি তারপর ভিতর যে আমি ফাইন্যান্সর কথা খিনি পাতি লম ন ঠিক আছে স্কুটি খিনি কই দিব বোলে কিবা আইনাখন ভাঙা আছে তেতিয়া বেলেগ কথা বাকি ইঞ্জিনৰ মিটাৰ চিটাৰ এইবিলাক একো এইবিলাক নাই ঠিক আছে যোনখন 50,000 যোনখন 1,000 মানে সার্ভিসিং কেটা গৈছে আৰু ডাউন পেমেন্ট কিমান দিব লাগিব বহুতে ভয় খাব ইন্ডিয়ান নহয় পার্টস নাপাব সেইবিলাক নহয় এভেইলেবল আছে সব সব এভেইলেবল আছে যেনেকে কোম্পানীৰ গাড়ী হয় এখন অলপ মানে কোম্পানীটো ইটালীৰ হয় বাকি ইন্ডিয়াত বহুত পুরা ভাল গাড়ী এভেইলেবল বহুত প্রিমিয়াম গাড়ী হয় এখন তো ব্র্যান্ড নিউ দামে 160,000 টাকা এখন তুমি মানে আর মই কই দিও এবিলাক স্কুটি হল মানে বাইক টাইপ কাম কৰি দিয়ে লং জার্নি আপনি মারি 160 সিসি হয় 160 সিসি ইঞ্জিনটো 160 আর বহা কমফর্ট চেম্বার ছাব পরে জায়গা থাকা কিমান আছে না ঠিক আছে তে রয়্যাল এনফিল্ড আইলো ডিসকাল হয় এখন কিমান ৰয়্যাল এনফিল্ড 35,000 ডাউন পেমেন্ট
গাইজ চাব পারে লগত নাহিদা আছে তো নাহিদা মই এটা কই দিও ইএমআইৰ কথাটো কেনে কই ইএমআইৰ কথাটো প্রসেসটো বুঝাই দিও ইএমআইৰ প্রসেসটো ধৰা এটা তো আমাৰ ইএমআইটা বহুতা কুড়ে কৰ বহুতে আৰু মেক্সিমাম মুখ ফোন কৰি কেনে কৰে দাদা ডাউন পেমেন্টটো কিমান আহিব মোৰ ইএমআইটো চাই দিব পাৰিব নে কিমান আহিব ইএমআইটো কিমান এটো তো মইটো ধৰা মই বেংকৰ মানুহ বিলাকে এক্স্যাক্টলি আমাৰ শোৰুম ভিজিট কৰিলে হল শোৰুমৰ আমাৰ বেংকৰ মানুহ থাকে এটা ধুনিয়াকৈ বুঝাই দিব মানে ফাইনেন্সৰ মানুহ আপোনালোকৰ শোৰুমতে এভেলেবল বহি আছে আপোনালোকে গুৱাহাটীত আহি কত বিচাৰি দিব নালাগে ফাইনেন্স কৰোৱা মানুহ নালাগে আপোনালোকে আহক আহিলে হল আহিলে হোক তাতে আপোনালোকে চাই লব যে আপোনালোকে ডাউন পেমেন্ট কিমান দিব পাৰিব আৰু সেইটো হ'ব আপোনালোকৰ চিভিলৰ ওপৰত কথা চিভিলৰ ওপৰত আপোনালোকৰ চিভিলটো কেনেকুৱা আগতে কিবা লোন চোন লৈছে নেকি বা আপোনালোকে ই এম আই পে মানে পেইড কৰোঁতে কেতিয়াবা আপোনালোকে মানে লেট চেট হৈছে নেকি বা ফাইন চাইন লাগিছে নেকি যদি আপোনালোকৰ একো ফাইন লগা নাই আপোনালোকে আগতে এখন ই এম আইত গাড়ী বাইক যিকোনো ঘৰৰ বস্তু চস্তু লৈছে বা বেংকৰ ই এম আই ভালকৈ মাৰিছে তেনেহ'লে আপোনালোকৰ চিয়'ৰ চিভিলটো বহুত ভাল লাগিব বহুত ভাল লাগে আৰু ইয়াতে আহিলে আমাৰ ধৰক ফাইল চাইল লগালে চিভিলটো এইটো গমেই পাই যাব গমেই পাই এতিয়া বহুতে মোক যেনেকৈ ফোন কৰি কিনে কয় দাদা মোৰ এই বাইকটোত ই এম আই কিমান আহিব কিমান মানে কিমান টকা কৰি এইটোতো আমি এক্সেক্টলি হিচাপ এক্সেক্টলি এইটো হিচাপ নাই এইটো এইটো কৰে বেংকে এইটো বেংকে দিব আমাৰ মানে আপুনি কিমান ডাউন পে'মেণ্ট কৰি দিছো এইটো সবৰে পাৰ্চেণ্টটো কৰি দিছে পাৰ্চেণ্ট এটা মই খালি কৈ দিছো কৰি দিছে যে ইমান পাৰ্চেণ্ট দিলে ওলাই যাব ঠিক আছে বহুতে ফোন কৰি কিনে খুদে যে এইটো গাড়ীত কিমান টকা কৰিব মাহত ই এম আই আহিব এইটোতো মই এক্সেক্টলি হিচাপ সেনেকে ই এম আই লিষ্টটো যোনটো সেইটো আপোনাৰ থাকে শ্ব'ৰুমত যে আপোনাৰ এইটো ইমান মান আপুনি দিবই লাগিব ইমান মান দিলে আপোনাৰ সেইটো বেংকৰ মানুহে কয় কিন্তু তাতে মেক্সিমাম যোনটো হয় আৰু মানুহৰ সেইকাৰণে তেওঁলোকে সেইটো এটা লিষ্ট ৰাখে তো ইয়াতে লিষ্ট ৰাখিব নোৱাৰে ইয়াতে চব বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ গাড়ী আছে সেইকাৰণে লিষ্টটো চালে হ'ল ইয়াতে বেংকৰ মানুহ থাকে আপোনালোকে নিজে ধুনীয়াকৈ আহিব আহি কিনে আমাৰ বেংকৰ মানুহ থাকে ধুনীয়াকৈ বহি মেলি কিনে ধুনীয়াকৈ সিহঁতে বহি আগে বুজাই দিব আপোনালোকে চাওক কিমান কৰি আহিব পাৰ্চেণ্টেজ সিহঁতে ধুনীয়াকৈ চব বুজাই দিব ঠিক আছে আৰু আল্টিমেটলি লাষ্ট এটাই কথা আপোনালোকে অসমৰ য'ৰ পৰা হ'লে হৈ যাবনে অসমৰ চোৱা এতিয়া বহুত এতিয়া তোমাৰ যেনেকৈ ধুবুৰী ডিষ্ট্ৰিক্টটো নহয় আচ্ছা হা তোমাৰ আকৌ আপাৰ আসাম কিছুমান জাগা নহয় আচ্ছা মানে মেক্সিমাম তোমাৰ কেনেকুৱা হ'ব যোনে ইয়াতে গুৱাহাটীত থাকে লোকেল গুৱাহাটীৰ মানে গুৱাহাটীত থাকে থাকি কেনে ধৰক কোনোবা আপাৰ আসামৰ হ'লেও হ'ব কিন্তু ইয়াতে ৰেণ্টৰ এগ্ৰিমেণ্ট এটা দিব লাগিব ৰেণ্টৰ এগ্ৰিমেণ্ট আৰু গুৱাহাটীৰ একাউণ্ট লাগিব মানে ধৰি লোৱা কাৰোবাৰ কোনোবা আছা কোনোবা বোলে ঘৰ জন্ম পাইছা তুমি নগাঁও ধুবুৰীত য'তে হওক তোমালোকে বোলে গুৱাহাটীত আছা গুৱাহাটীত তোমালোকৰ বেংক একাউণ্ট আছে বা কোনোবা তোমালোকৰ চিনাকিৰ গুৱাহাটীত বেংক একাউণ্ট আছে বেংক একাউণ্ট লাগিব প্লাছ আকৌ যোনটো মানে ৰুমত ৰেণ্টত থাকে তাৰ এটা এগ্ৰিমেণ্ট বা যদি আপোনালোকৰ কাৰোবাৰ নিজৰ ঘৰ আছে তেতিয়া হ'লে হ'ব তেতিয়া হ'লেও কোনো কথা নাই হৈ যাব যদি আপোনালোকৰ ৰুমত চিনাকি হয় তেওঁৰ নামত বাক্য লৈ যাব তেওঁৰ নামত হ'ব কিন্তু মানে যখন যোনে মানে কৰিব আহে যেনেকৈ ধৰক মই বাহিৰৰ হয় কিন্তু গুৱাহাটীৰ ৰেণ্টৰ এগ্ৰিমেণ্ট লাগিব প্লাছ আকৌ ৰেণ্টৰ ৰুমৰ এগ্ৰিমেণ্ট লাগিব আৰু এটা গুৱাহাটীত একাউণ্ট লাগিব আচ্ছা এতিয়া বহুতে সুধিব যে এনেকুৱা কিয় লাগে কাৰণ এনেকুৱা কিয় লাগে এইটো হয় ৰিফাইনেন্স ঠিক আছে ৰিফাইনেন্স হ'লে এইটো লাগে মানে আৰু এটিএম কাৰ্ডটো কিন্তু মেণ্ডেটৰী আৰু বহুত মানুহ আমাক আহি কেনে কয় যে দাদা আপোনালোকে আমাক একাউণ্ট খুলি দিয়ক একাউণ্টটো আমি খুলিটো দিব নোৱাৰোঁ সেইটোতো নহয় এইটো বেংকৰ একাউণ্ট এইটো নিজৰ এইটো বেংকে এপ্ৰুভ কৰে বেংকে এপ্ৰুভ কৰে নিজৰ এটা একাউণ্ট থাকিব লাগিব আৰু এটিএম কাৰ্ডটো কিন্তু মেণ্ডেটৰী মেণ্ডেটৰী ন আৰু মই আল্টিমেটলি এটা কথা কৈ দিওঁ যদি আপোনালোকে আগতে কিবা এটা লোন লৈছে যদি আপোনালোকে ভালে ভালকৈ তাৰে লোনটো মানে মাৰি দিছে কিস্তি চিস্তি ক'তো বাউন্স চাউন্স যোৱা নাই একো মানে আপোনালোকৰ ই এম আই চি এম আই তেনেহ'লে মই কওঁ আপোনালোকৰ 90% চান্সে মানে হেৰি হৈ যাব ফাইনেন্স হৈ যাব যদি আপোনালোকৰ গুৱাহাটীৰ এড্ৰেছ প্ৰুফ বা আপোনালোকৰ গুৱাহাটীত বেংক একাউণ্ট চেক একাউণ্ট আছে যদি আপোনালোকে ভালকৈ কিস্তি মাৰিছে তে ই এম আই হৈ যোৱা চান্স আৰামছে আছে কথাটো ইজিলি এইটোৱে কথা ক'লোঁ যে আপোনালোকে যদি লোন লৈছিল যদি ভালকৈ মাৰিছে যদি গুৱাহাটীৰ এড্ৰেছ প্ৰুফ ই এম আই হৈ যাব কথাটো একদম চিম্পল কথা ঠিক আছে এইখন এক্টিভাখনৰ দাম কিমান 45,000 টকা 45,000 টকাত এক্টিভা পাই যাব আৰু এইখন ব্ৰেণ্ড নিউ কিনিব এইখন কিমান জি তে এইখন এইখনটো পুৰণা ঘৰ অনলি এক্টিভা এইখন কিমান 25,000 টকা কিমান কিলোমিটাৰ চলা এইখন এনে 29,000 মান চলা ঠিক আছে তাৰপিছত এইখন এণ্টক আছে এণ্টকো বহুতে ভাল পায় এণ্টক কিমান 45,000ত এইখন পাই যাব অলপমান কম কৰি দিব যদি আমাৰ ফেমিলি মেম্বাৰে নেগচিয়েবল হৈ যাব অলপমান আৰু এইটো যোনবিলাক প্ৰাইচ কৈছে আপোনালোকে ভয় নাখাব কোনো সেইটো আস্কিং প্ৰাইচ হয় ঠিক আছে এইটো আস্কিং প্ৰাইচ হয় কিন্তু তাত চাগে অলপ অলপ কম হৈ যাব যিমানখিনি পাৰে কমে কৈছোঁ তাই এইখন 58,000ত এইখন আহি যাব ন ঠিক আছে এইখনো বাগমেন আছে এখন ব্লু কালাৰ ঠিক আছে তাই এইখন হিমালয়ান কি এতিয়াতো নতুন মডেল ওলাইছে ঠিক আছে এইখন কিমান 411 এইখন কিমান প্ৰাইচটো এনে 130,000 ঠিক আছে এইখন যদি ই এম আই হৈ যাব ই এম আই কিমানত ডাউন পে'মেণ্ট কিমান লাগিব যদি ই এম আই কৰে এইখন তুমি ধৰা মেক্সিমাম ডাউন পে'মেণ্ট 50,000 টকা 50,000 টকা হিমালয়ান এইখনো এখন হিমালয়ান আছে এইখন কিমানত আহিব এইখন 195 195,000ত আহি যাব ন আৰু মই পুৰা বহি দেখাই দিছোঁ চাব পাৰে ক্লাছ
7000 servicing e hua nai dekhun ta mane duniya ko pura 7000 km mane servicing baki ase olob servicing mele tumi dhara 10000 le servicing ase acha company pura gote khini pai jabo no thik ase ta mane a class class boat free hoyse mo koboi bolechilo kintu koi dile je 7000 km only solise ekhon 2000 mele ekdom latest 23 aro mele safa kori dile mane gari sab letra hoy de aro gari bilak thula rakhe sabare bridge bana ase ei kane thik ase ta dominar ase mor favorite ekhon ki man কার্বন টাইপ অলপমান ফিনিশ দি হয়েছে ঠিক আছে স্টিকার চাগে এইবিলাক যে লাগি আছে এইবিলাকৰ দামো বহুত হৈ যায় ঠিক আছে আৰু এইবিলাক ফুট আপোনাৰ ইঞ্জিন হেৰিছে লাগিছে ইঞ্জিন গাৰ্ড চাৰ্ড ন তে এইবিলাক মিলাই কিনে সবতে এইবিলাকৰ ডাঙৰ ডাঙৰ বিলাক লাগি আছে কিমান যাব এইখন 1 lakh কম অ এখন 1 লাখ হলো আরে এইখানে ডাউন পেমেন্ট কিমান দিব লাগিব এইখানে ডাউন পেমেন্ট তুমি ধরা 40 মান দিলে 40000 টাকা দি কিনে ডমিনাল লৈ যাব আৰু কছু তাতে কি কথা নেগোসিয়েট নকৰা তাতে কম হৈ যাব মানে ডাউন পেমেন্ট আৰু কম হৈ যাব 40 কে কম হৈ ঠিক আছে আৰু এবালে ডিস ব্রেক আছে না ঠিক আছে এখন কিমান এখন তুমি ধরা এখন 38000 দিবি 38000 কিমান কিলোমিটার চলা এখন তোমার 8000 এখন তো সার্ভিসিং বাকি আছে সাগে না এখন তোমার ধরা এখন 2020 মানর মানে কম চলাইছে বহুত কম চলাইছে আর এখন এখন 25000 টাকা রাখি 25000 টাকা ইমান কম দাম কি এখন এখন 2016 আর লক্ষ টাকা কিছন গাড়ি যেটা কমটা হয় তো কমটাই দিও আর মানে এটো তাতে কোনো হই নাই আর সাফা আছে বলে দাম বেশি হবো গাড়ির লগত কথা ঠিক আছে তাই এখন আছে এখন ৰ মানে এইখনো চলিছে ন ঠিক আছে এইখন আছে এখন এইখন বহুত ৰেপ কৰোৱা আছে আৰু বহুত ভাল কণ্ডিশ্যন আছে এইখনৰ দামটো কিমান হ'ব ভিতৰতো বেয়া আছে এইটো নাই ৰেপ মানে পুৰা উঠাই কিনে চাব পাৰে যদি আপোনালোকে উঠাই চাব মন আৰু বাকী পুৰা চাব পাৰে বঢ়িয়া ৰেপ কৰোৱা আছে এইখনৰ দাম কিমান আহি যাব আৰু এইখনৰ ডাউন পেমেণ্ট ডাউন পেমেণ্ট কিমান হ'ব চবতকে কম 70000 দিলে বাইক ঘৰত লৈ যাব পাৰিব এখন টুৰিং এডিশ্যন হয় 2023 মডেল হয় আচ্ছা টুৰিং এডিশ্যন না এক্টিভা আছে এখন পুৰা ব্ৰেন্ড নিউ কন্ডিশন 45000 এখন 155 দি দি 1,55,000 এখন এখনো তোমাৰ 1,58,000 দি দি আ এখন অলপমান পুৰণা এখন দাম কিবা এটা কম হ'ব লাইক কমেন্ট আৰু মোৰ চেনেলটো যেতিয়া নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু অন্য এদিন অন্য এটা ভিডিঅ' লগ পাম তেতিয়ালৈ বাই